প্রিয় দর্শক, এইখানে ঘরে কণ বিলাহী আর মান ধনিয়ার পিটিকা। অসমীয়া লোকখাদ্যত কণ বিলাহীর ভূমিকা যথেষ্ট পরিমাণে দেখা যায়। কণ বিলাহীর পিটিকা অথবা চাটনির ভিডিও তেনে সাধারণ যেন লাগিলেও ন শিকারুসকলের কারণে কামত আহিব বলে মই ভাবু। ভিডিওটা আপনাদের সম্পূর্ণরূপে চাব বলে আশা করল। ইমান পকিছে ইমান ধুনিয়া লাগিছে দেখিবলে, মার্বল নিচিনা। পিৰালীৰ পৰা ছিঙি আনিলো কণ বিলাহী। ফার্স্ট ফ্লোরৰ টেরেসত এয়া টাবত মান ধনিয়া, এয়া মান ধনিয়াৰ কুমলীয়া পাত হৈ যাব। তিনিডাল খৰিকা লৈছো। এইখিনি কণ বিলাহী, আন্দাজ মতে নিমখ, এটা পিঁয়াজ, একেইফুটা নহৰু। এনেকুৱা চাটনিবিলাক অলপ জ্বলা হ'লে খাই বেছি ভাল লাগে। ঘৰৰ জলকীয়া, এই তিনিটা শুকান জলকীয়া খুব জ্বলা, আৰু এইটো এটা কেঁচা জলকীয়া, সৰু এটুকুৰা আদা, আৰু এইখিনি কণ বিলাহী, আৰু এইখিনি মান ধনিয়া। এতিয়া মই এইখিনি খৰিকাত দিম। বিলাহীটো এনেকৈ ফুটুৱাব, অৰ্থাৎ যিফালে ঠাৰিডাল থাকে এইফালে। আগতীয়াকৈ হোৱা কণ বিলাহীবিলাক মাঘৰ পৰাই পকে, কিন্তু কণ বিলাহী যদি আপুনি ভালকৈ ৰাখিব পাৰে গোটেই বছৰটো কণ বিলাহী হৈ থাকে। আমি সাধাৰণতে কণ বিলাহী কিমান গুৰুত্ব নিদিওঁ, ডাঙৰ ডাঙৰ বিলাহীবিলাকক গুৰুত্ব দিওঁ, কিন্তু কণ বিলাহী বহুত সোৱাদযুক্ত আৰু কণ বিলাহী সাধাৰণতে পোকে নেখায়, কাৰণ থলুৱা, অসমৰ বায়ু পানীৰ লগত মিলি যায়। খুব কম সময়ৰ ভিতৰতেই যে কণ বিলাহীৰ পৰা ইমান সোৱাদ লগা এখন পিটিকা প্ৰস্তুত কৰিব পাৰি আমাৰ ল'ৰা ছোৱালীয়েও জানিব লাগে বুলি মই ভাবোঁ। এক খৰিকা, এইখন চাটনিত কেঁচা নহৰুতকৈ যদি এনেকৈ পুৰি ল'ব পাৰে বাকলিয়ে সৈতে, তেতিয়া নহৰুকেইটা খাই খুব ভাল লাগে, চাটনিখনো খুব সোৱাদযুক্ত হয়। মই এতিয়া নহৰুকেইটাও এনেকৈ ফুটুৱাই দিম। অলপ জোৰ দিব লাগিব নহৰু ফুটাবলৈ। এনেকুৱা কেঁচা বিলাহীও আপুনি পুৰি ল'ব পাৰে, কেঁচা বিলাহী টেষ্টটো বেলেগ হয়। আমাৰ তিনিডাল খৰিকাতেই বিলাহী আৰু নহৰুখিনি চিলাই হৈ গৈছে। গেছতে এনেকৈ চালনীৰ ওপৰত খৰিকা তিনিডাল পাতি আপুনি পুৰি ল'ব পাৰিব। খৰিৰ জুইত যদি খৰিকা দিবলৈ হয় তেতিয়াহ'লে অলপ আঁতৰৰ পৰা দিব লাগিব, নহ'লে ফুটছাই লাগিব পাৰে। জলকীয়াকেইটা পুৰি ল'ব পাৰে এনেকৈ। প্ৰিয় দৰ্শক, বিভিন্ন সাংস্কৃতিক ঐতিহ্যৰে পৰিপূৰ্ণ ৰূপাঞ্জলী ৰঙানৈ চেনেলটি আপুনি যদি প্ৰথমবাৰ চাইছে, এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰক। ছাবস্ক্ৰাইব কৰোঁতে যিটো বেল দেখিব সেই বেলটো এবাৰ চুই দিব, তেতিয়া আমাৰ প্ৰত্যেকটো নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি পাই থাকিব। এনেকৈ বাকলিবোৰ যেতিয়াই পুৰি যায় তেতিয়াই আপুনি নিজে গম পাব হৈ গ'ল বুলি। এয়া হৈ গৈছে, গেছটো মই কমাই লৈছোঁ। বাকলি গুচাব লাগিব। এয়া চাওকচোন, গোটেইখিনি এটা ডাঙৰ বিলাহীৰ সমানো নহয়। এতিয়া এইখিনি আৰু তিনি খৰিকা মই দিম, তেতিয়াহে দুটা বিলাহীৰ নিচিনা হ'ব। নহৰুটো বৰ ধুনীয়া গোন্ধাইছে। কণ বিলাহীৰ পিটিকা মোচোৰাত অলপ সময় যায়, কাৰণ গছৰ পৰা ছিঙি অনা সৰু সৰু বিলাহীবিলাক খৰিকাত চিলাই থকা সময় লাগে, কিন্তু সোৱাদযুক্ত কিবা এটা খাবলৈ হ'লে সময় অলপ লাগিবই। এনেধৰণৰ সময়খিনি উপভোগ কৰিব লাগে বুলি মই ভাবোঁ। খৰিকাত পুৰোঁতে কিন্তু একেবাৰে সময় নালাগে, নহয়নে বাৰু? এতিয়া এনেকুৱা কাৰ্বনবিলাক ছাইখিনি আপুনি গুচাই দিব পাৰে। নহৰু বাকলি গুচাই ল'ব লাগিব। ইচ্ছা কৰিলে নহৰু আপুনি এনেকৈ মিহিকৈ কুটি ল'ব পাৰে। ৰুচিকাৰক, সোৱাদযুক্ত আৰু
খুবই লোভনীয় হওয়া এই কণবিলাহীর পিটিকাখন কিন্তু স্বাস্থ্যসম্মত, কারণ কণবিলাহীত কোনেও কেতিয়াও রাসায়নিক সার প্রয়োগ নকরে, কীটনাশক প্রয়োগ নকরে। এখানে বিলাহীর বাকলিখিনি পুরা বাকলি, আৰু বাকলি থাকিবও পাৰে, গোটেইখিনি গুচোৱা সম্ভৱো নহয়, তথাপি যিমান পাৰোঁ সিমান গুচাই ললোঁ। ইমান ধুনীয়া, খুব মিহিকৈ মই কুটি লৈছোঁ। এইটো জলকীয়া, কেঁচা জলকীয়া আৰু এইখিনি আদা। এইখিনি চাটনিত আপুনি কেইটামান কেঁচা বিলাহী দি দিব পাৰে, কেঁচা বিলাহী দিলে ইয়াৰ ফ্লেভাৰটো খুব ভাল হয়। কাৰেণ্ট নাথাকিলে এনেকৈ হাতেৰেই পিটিকি ল'ব লাগিব, কাৰণ আপুনি এইখিনি থেতালিও ল'ব নোৱাৰে, শিলপতাটো বটি ল'ব নোৱাৰে। কিন্তু কাৰেণ্ট থাকিলে মিক্সিত আপুনি বটি ল'ব পাৰে মানধনিয়াৰ কাষবিলাক অলপ কাঁইট লগীয়া, অথবা আগতীয়াকৈ মানধনিয়াখিনি পতাত বটি ল'ব লাগিব। পানী দিবলৈ দৰকাৰ নাই, বিলাহীৰ ৰস আছে। খুব ধুনীয়া গোন্ধাইছে। কণবিলাহী আৰু মানধনিয়া দুয়োবিধেই সহজে নমৰে, য'তে ত'তে গজে, খাবলৈও ভাল। খোৱাৰ আগমুহূৰ্তত নিমখ দিয়ক, একেবাৰে শেষত পিঁয়াজ দিয়ক। প্ৰিয় দৰ্শক, কণবিলাহীৰ পিটিকা এতিয়াও যদি এনেকৈ খোৱা নাই তেন্তে নিশ্চয় খাই চাব পাৰে। খৰিকা নাথাকিলে ঊলগুঠা শলাৰেও কণবিলাহী খৰিকাত দিব পাৰে। ভিডিঅ'টো নিশ্চয় ভাল লাগিলে, যদি ভাল লাগিলে তেন্তে লাইক শ্বেয়াৰ কৰাৰ উপৰিও কমেণ্ট কৰিব বুলি আশা কৰিলোঁ। আপোনালোক কুশলে থাকক, আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে। আজিলৈ মই ৰূপাঞ্জলী বিদায় ললোঁ, নমস্কাৰ।